নমস্কাৰ বন্ধু, ৱেলকাম টু ৰোমান্স আপডেট। নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক লৈ আহিছোঁ বোকাখাত গৰমূৰত অৱস্থিত যি সৎসংগ বিহাৰ আছে, যোগ পুৰুষোত্তম পৰম প্ৰেমময় শ্ৰী শ্ৰী ঠাকুৰ অনুকূল চন্দ্ৰৰ 38তম শ্ৰীমন্দিৰ প্ৰতিষ্ঠা আজি দিন প্ৰতিষ্ঠা ভক্তিমূলক মই আহি পাইছোঁ ইয়াৰ শুদ্ধ সেয়া মন্দিৰ ভাগ বোকাখাত গৰমূৰত অৱস্থিত এই মন্দিৰ ভাগ আহি পাইছোঁ আপোনালোকক। আজিৰে পৰিৱেশ দেখুৱাম। ইয়াৰ মন্দিৰ ভাগ বৰ সুন্দৰ এক পৰিৱেশৰ মাজলৈ আহিছোঁ পবিত্ৰ আজি এই দিন। দাদা জয় গুৰু, জয় গুৰু, জয় গুৰু, জয় গুৰু, ভালে আছে? ইয়াৰ পৰিৱেশ আমি দেখুৱাইছোঁ অলপ অলপকৈ আপোনালোকক। আজি এই পৰিৱেশৰ মাজলৈ লৈ আহিছোঁ। প্ৰণাম, জয় গুৰু, জয় গুৰু, জয় গুৰু। আজি ভিতৰলৈ অকণমানকৈ পৰিৱেশটো দেখুৱাবলৈ লৈ যাম, যিহেতু শ্ৰী শ্ৰী ৰামময় পুৰুষোত্তম অনুকূল চন্দ্ৰদেৱৰ আজি মন্দিৰ ভাগৰ এয়া প্ৰতিষ্ঠা দিৱস। আৰু এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি বিভিন্ন কাৰ্যসূচী হৈছে, ইয়াৰে পৰা অনুষ্ঠিত হৈছে। আৰু এই মুহূৰ্তত বহু ভক্ত এইফালেও আছে, বহু ভক্ত। পৰিৱেশটো অলপকৈ আপোনালোকে দেখুৱাই দিছোঁ। আৰু জয় গুৰু, জয় গুৰু, জয় গুৰু, ভাল ন? জয় গুৰু, জয় গুৰু, আমি কত? জয় গুৰু বাইদেউ, কি ক'ব, কেনেকুৱা লাগিছে? আজি যিহেতু 38 সংখ্যক প্ৰতিষ্ঠা দিৱস, যি মন্দিৰ প্ৰতিষ্ঠা হোৱা 38টা বছৰ পাৰ হৈছে, ভাল 38 বছৰ পাৰ হ'লে আমাৰ ঠাকুৰৰ যিখিনি আমাৰ তেখেতৰ যিখিনি আমাৰ আদৰ্শ, যিখিনি সদাচাৰ, কীৰ্তন ভজন হ'ল, জয় গুৰু ভাবি কথা পাতিম, ভাবি লগতো প্ৰাৰ্থনা হ'ল, কীৰ্তন ভজন হ'ল, হোৱাৰ পিছত আমাৰ এতিয়া অতি আনন্দ, দৃষ্ট প্ৰসংগ কৰিলে কৰাৰ পিছত বহুত ৰাইজ আমাৰ ইয়াত গুৰুভাইসকল আহি ইয়াত উপস্থিত হৈছে আৰু অতি আনন্দ লাগিছে। আজি দিনটো 38 বছৰ আমি যে পাৰ কৰিলোঁ অনুভৱেই কৰিব পৰা নাই। এতিয়া যেন আমি ডেকা মানুহৰ নিচিনা যেতিয়া কীৰ্তন কৰি আছোঁ, যিটো আমাৰ শক্তি আহিছে, ঠাকুৰৰ যিখিনি শক্তি দিছে, সেইখিনি অতি মানে আমি নিজে বলৱান হৈছোঁ বুলিহে ভাবি আছোঁ। সেয়েহে আজি দিনটো বহুত আমি উপভোগ কৰিছোঁ, আনন্দ উপভোগ। এতিয়া কি কি কাৰ্যসূচী আছে? আৰু এতিয়া আমাৰ আনন্দ বজাৰ হ'ব, আমাৰ ইয়াৰ পিছত আৰু কীৰ্তন ভজন আৰু অলপ হৈ আনন্দ বজাৰ মানে কি হ'ব তাত? আনন্দ বজাৰ আমাৰ ইয়াত খিচিৰি হ'ব। অঁ, আনন্দ বজাৰ মানে সেই খোৱা বোৱাৰ কাৰ্যসূচী ন? সৎসংগেই হৈছে ভাল মানুহৰ সংগ, মোৰ যিটো কথা মই ভাবি পাইছোঁ। আৰু মোৰ গাঁও এইখনেই গৰমূৰ গাঁৱত অৱস্থিত এয়া অনুকূল ঠাকুৰ দেৱৰীয়া মন্দিৰ ভাগ, লৰালিৰ পৰা দেখি অহা এয়া মন্দিৰ ভাগৰ আচলতে মহত্ব আছে। বহু লোকে ইয়াত দীক্ষিত হৈছে, এই ধৰ্মত দীক্ষিত হৈছে। ইয়াৰ পৰিৱেশ অকণমান দেখুৱাইছোঁ। এতিয়া আছে আনন্দ বজাৰ, আনন্দ বজাৰ মানে খোৱা বোৱা হ'ব, হয় নাই? কি কি খোৱাব, কি কি খোৱাব? খিচিৰি এফালে হৈ আছে, খিচিৰি, আনন্দ বজাৰৰ প্ৰসাদ এয়া ৰেডি হৈছে, ডাঙৰ ডাঙৰ এয়া কেৰাহীতে হ'ব। আৰু সেই আনন্দ বজাৰৰ মাজলৈ অকণমানকৈ মই আহিছোঁ, যেতিয়া লৈ যাম, যিহেতু বোকাখাটত অৱস্থিত সৎসংগ বিহাৰৰ
เอเคสุนดอร์มันดีปุรุสุตโตมเอียพระขัดกรอนตั้มอานันดาบูจาร์ปุยเบกย์บันเดปุริโชตัมจุกบัตรปรัมเพมมาอิตริศีดากรนกอลจันทร์จีกีจายจุกบัตรปรัมเพมมาอิตริศีดากรนกอลจันทร์จีกีจายจุกบัตรปรัมเพมมาอิตริศีดากรนกอลจันทร์จีกีจายจักรจันนีศรีศรีบรมาคีจายบรมรัฐไทยจักรจันนีศรีศรีบรมาคีจายบรมรัฐไทยจักรจันนีศรีศรีบรมาคีจายบรมพุทธบาทาศรีศรีบรดาคีจายบรมพุทธบาทาศรีศรีบรดาคีจายบรมพุทธบาทาศรีศรีบรดาคีจายบรมพุทธบาทาศรีศรีอาชาจะเด็ดคีจายบรมพุทธบาทาศรีศรีอาชาจะเด็ดคีจายบรมพุทธบาทาศรีศรีอาชาจะเด็ดคีจายมาตามันมันีเดบิคีจายมาตามันมันีเดบิบันดาราคีจายเฮ้ยอานันท์บอกว่าเดี๋ยวพ่อขัดที่สับเปลี่ยนที่ซีรีบอกว่าสาดูที่ซีรียัดเอ้ยโอ้ยบ้านกูยังไม่เปลี่ยนห้ามหัวไปเสียข่ายเลยลูกที่สับเจ้าตัวการเนี่ยไปที่ซีรีนะครับยาร์ปูริเบกยัดคีตอนหัวลับบีร์ปัสสัตบ่ฮู้อนุสถานยัดอัศเซI'm not afraid to die.
অবস্থিত হঠংগ বিহাৰ আছে। এই হঠংগ বিহাৰৰ এক সুন্দৰ মুহূৰ্তৰ সাক্ষী আপোনালোকক কৰালোঁ। গতিকে ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াই দিলোঁ। ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু বহু কাৰ্যসূচী আছে, সকলোবোৰ কাৰ্যসূচী আপোনালোকক দেখুৱাব পৰা নাই। পুষ্কৰ নাৰায়ণ গুপ্তা যিগৰাকীৰ নেতৃত্বত আচলতে আৰম্ভণিৰে পৰা মই জনাৰ ভিতৰত এই মন্দিৰ ভাগ পুষ্কৰদাৰ দিনৰ পৰা আৰম্ভণিৰ পৰা মই বাল্যকালৰ পৰা মানে দেখিছোঁ, মই সৰুৰে পৰা দেখিছোঁ, মানে স্কুলীয়া লাইফৰ পৰা, মানে স্কুল যাওঁতে এইফালে যেতিয়া আৰম্ভ কৰিছে 38 বছৰ পাৰ, মই স্কুললৈ যোৱা সময়ৰ পৰা দেখা মনত পৰে। 38 বছৰ হৈ গ'ল, কেনেকুৱা আজি কেনেকুৱা লাগিছে আপোনাৰ মনত, কি কি কাৰ্যসূচী হ'ল? মোৰ এই 38 বছৰ আগৰ
নিয়মান অবস্থাৰ পৰা আজি 38টা বছৰ পাৰ হ'ল। এই 38টা বছৰ পাৰ হোৱা মানে আমাৰ বয়স হৈছে 47 মানে 47টা বছৰ মোৰ অতিক্ৰম কৰিছে। গতিকে এই মন্দিৰ ভাগলৈ আহিলে মনটো ভাল লাগে, ভাল লগা পৰিৱেশ এতিয়া এই মন্দিৰত আমি দেখাইছোঁ। এয়া সংগীতৰ মাজলৈ মানে ধৰ্মীয় সংগীত ভক্তিমূলক নিজৰ অন্তৰ ভাৱ বিনিময় কৰিব পাৰোঁ। এতিয়া
শব্দরে প্রকাশ করব একটা মুহূর্ত আসলে আপনার সাক্ষী করাই দিল ৩৮ সংখ্যক শ্রী শ্রী অনুকূল চন্দ্রদেবর আজি মন্দিরত বোকাখাতস্থিত যে গৌরমূরত অবস্থিত ইয়া মন্দির ভাগ আমি দেখাইছো, প্রসাদ লো।